কোভিড পরিস্থিতিৰ পাছত এটো প্ৰথম পৰীক্ষা আমাৰ গতিকে কোভিডৰ ইমপেক্ট এটা মোৰ ধাৰণা হৈছে কোভিডৰ সামান্য হলো ইমপেক্ট থাকিব ফলাফলত বহুত চেলেঞ্জো আছিল এই বছৰ মেট্ৰিক পৰীক্ষাত প্ৰায় 2 লাখ ছাত্ৰ-ছাত্ৰীয়ে ফেল কৰিছে ফেল কৰা ছাত্ৰ-ছাত্ৰীয়ে যাতে উত্তীৰ্ণ হ'ব পাৰে তাৰ বাবে সেবাই এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে সেবাই কম্পাৰ্টমেণ্ট পৰীক্ষা পাতিব বুলি ইতিমধ্যে ঘোষণা কৰিছে এই পৰীক্ষাৰ জৰিয়তে ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হ'ব পাৰিব এইটো ভিডিঅ'ত আমি আলোচনা কৰিম বিশেষকৈ দুটা বিষয়বস্তু প্ৰথম হৈছে কম্পাৰ্টমেণ্ট পৰীক্ষাৰ বাবে কি কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে অৰ্থাৎ কোনবিলাক ছাত্ৰ-ছাত্ৰীয়ে এই কম্পাৰ্টমেণ্ট পৰীক্ষাৰ বাবে এপ্লাই কৰিব পাৰিব দুই নম্বৰ তোমালোকৰ প্ৰশ্নৰ উত্তৰ দিম তোমালোকে সম্পূৰ্ণ ভিডিঅ'টো চাবা ফেল কৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ আশা কৰোঁ তোমালোকে সম্পূৰ্ণ ভিডিঅ'টো চাবা সম্পূৰ্ণ ভিডিঅ' চোৱাৰ পিছত তোমালোকে যদি বুজি নোপোৱা বা কোনো প্ৰশ্ন থাকে তেতিয়াহ'লে এইটো ভিডিঅ'ত কমেণ্ট কৰি জনাই দিবা মই উত্তৰ দিবলৈ চেষ্টা কৰিম ইয়াতে লিখিছে ইভৰি ফেইল্ড ষ্টুডেণ্ট অফ এইচ এছ এল চি এ এইচ এম কেন এপ্লাই টু ক্লিয়াৰ ভেলেন্স ছাবজেক্টছ দ্য সেবা হেজ ইনভাইটেড এপ্লিকেশ্যনছ ফৰ ছাপ্লিমেণ্টাৰী এণ্ড কম্পাৰ্টমেণ্টেল exams 2022 and the candidates who fail in maximum 3 subjects and minimum 170 marks aggregate they are eligible to apply for compartmental exams and the student who is fail in single subject can apply for advanced supplementary exams 2022 অর্থাৎ ইয়াতে কোয়া হইছে যে সেবাই ছাত্রছাত্রী সকলক ইনভাইট কৰিছে যে তোমালোকে কম্পাৰ্টমেণ্ট বা ছাপ্লিমেণ্টাৰী এক্সাম দিয়াৰ বাবে এপ্লাই কৰা ইয়াতে ক্ৰাইটেৰিয়া দিয়া আছে যিসকল ছাত্ৰ-ছাত্ৰীয়ে মেক্সিমাম তিনিটা ছাবজেক্টত ফেইল কৰিছে আৰু টোটেল 170 নম্বৰ পাইছে সেইসকল ছাত্ৰ-ছাত্ৰীয়ে এই পৰীক্ষাৰ বাবে এপ্লাই কৰিব পাৰিব আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে কেৱল মাত্ৰ এটা ছাবজেক্টত ফেইল কৰিছে সেইসকল ছাত্ৰ-ছাত্ৰীয়ে এডভান্স ছাপ্লিমেণ্টাৰী এক্সামৰ বাবে এপ্লাই কৰিব পাৰিব ক্ৰাইটেৰিয়াটো হৈছে এটা ছাবজেক্টত ফেইল কৰিলে এপ্লাই কৰিব পাৰিব দুটা ছাবজেক্টত ফেইল কৰিলে এপ্লাই কৰিব পাৰিব তিনিটা ছাবজেক্টত ফেইল কৰিলে এপ্লাই কৰিব পাৰিব কিন্তু 4টা 5টা আৰু 6টা ছাবজেক্টত ফেইল কৰিলে এপ্লাই কৰিব নোৱাৰিব সৰ্বমুঠ মেক্সিমাম 3টা ছাবজেক্টত ফেইল কৰিলেহে কম্পাৰ্টমেণ্ট এক্সাম দিয়াৰ বাবে এপ্লাই কৰিব পাৰিব আৰু মুঠ সৰ্বমুঠ 170 নম্বৰ পাব লাগিব কোনো ছাত্ৰ যদি এটা ছাবজেক্টত ফেইল কৰিছে কিন্তু তেওঁৰ সৰ্বমুঠ নম্বৰ হৈছে 170তকৈ কম তেতিয়াহলে তেওঁ এই কম্পাৰ্টমেণ্ট এক্সাম দিয়াৰ বাবে এপ্লাই কৰিব নোৱাৰিব কোনো ছাত্ৰ যদি 4টা ছাবজেক্টত ফেইল কৰিছে কিন্তু সৰ্বমুঠ নম্বৰ পাইছে 170 তেওঁ এই পৰীক্ষাৰ বাবে এপ্লাই কৰিব নোৱাৰিব এতিয়া আহিছোঁ তোমালোকৰ প্ৰশ্নলৈ এই প্ৰশ্নকেইটা চোৱাৰ পিছত তোমালোকৰ ডাউট সম্পূৰ্ণৰূপে ক্লিয়াৰ হ'ব ইয়াতে এজনে লিখিছে ছাৰ মই টোটেল 238 পাইছোঁ 3 ফেইল চ' মোৰ কি হ'ব দিব পাৰিমনে আৰু এই এক্সামটো ৰিয়েলি হ'বনে ৰিপ্লাই দিব প্লিজ এইজন ছাত্ৰই 238 নম্বৰ পাইছে আৰু 3টা ছাবজেক্টত ফেইল কৰিছে তেওঁ 100% কম্পাৰ্টমেণ্ট এক্সাম দিব পাৰিব ইয়াতে আন এজনে লিখিছে 230 পাইছোঁ বাট 4টা ছাবজেক্টত ফেইল কৰিছোঁ পৰীক্ষা দিব পাৰিমনে তেওঁ পৰীক্ষা দিব নোৱাৰিব কাৰণ 4টা ছাবজেক্টত ফেইল কৰিছে 4টা ছাবজেক্টত ফেইল কৰিলে কম্পাৰ্টমেণ্ট এক্সাম দিয়াৰ বাবে এপ্লাই কৰিব নোৱাৰিব আন এজনে লিখিছে মোৰ টোটেল মাৰ্কছ 187 তেওঁ 3টা ছাবজেক্টত ফেইল কৰিছে তেওঁ কম্পাৰ্টমেণ্ট এক্সাম দিব পাৰিব ছাৰ মই 172 পাইছোঁ কম্পাৰ্টমেণ্ট এক্সাম দিব পাৰিমনে নাই জনাবচোন ছাৰ তেওঁ 4টা ছাবজেক্টত ফেইল কৰিছে তেওঁ 172 পালেও এই কম্পাৰ্টমেণ্ট এক্সাম দিয়াৰ বাবে এপ্লাই কৰিব নোৱাৰিব কাৰণ 3টাতকৈ বেছি ছাবজেক্টত ফেইল কৰিছে তেওঁ 4টা ছাবজেক্টত ফেইল কৰিছে তেওঁ কম্পাৰ্টমেণ্ট এক্সাম দিয়াৰ বাবে এপ্লাই কৰিব নোৱাৰিব আন এজনে লিখিছে মই 205 পাইছোঁ কিন্তু 4টা বিষয় বেয়া হ'ল কম্পাৰ্টমেণ্ট দিব পাৰিমনে তেওঁ এই পৰীক্ষা দিব নোৱাৰিব আঞ্জান দাসে লিখিছে ছাৰ মই 4টা
চারিটাত ফেল করেছো দিব পারিমনে জনাবসুন। তেও চারিটা সাবজেক্টত ফেল করেছে, পরীক্ষা দিব নোৱাৰিব। স্যার মই 199 পাইছো, মই কম্পার্টমেন্ট দিব পারিমনে, বার তিনিটা সাবজেক্ট বেয়া হয়েছে দিব পারিমনে, তেও পরীক্ষা দিব পারিব, কারণ তেওর ক্রাইটেরিয়াটো সম্পূর্ণ হয়েছে। ওকে লিখিছে মই 260 নম্বর পাইছো বাট এটাত ফেল করেছো বলি মোক ফেল দি দিছে। তেও এই কম্পার্টমেন্ট এক্সামর বাবে অ্যাপ্লাই করিব পারিব। ইনজামুল হকে লিখিছে চারিটা সাবজেক্টত কম্পার্টমেন্ট দিব পারেনে, চারিটা সাবজেক্ট ফেল করিলে কম্পার্টমেন্ট এক্সাম দিব নোৱাৰে। আমিনুল হকে লিখিছে স্যার মই 185 পাইছো বাট পাঁচটা সাবজেক্টত ফেল করেছো, তেও কম্পার্টমেন্ট এক্সাম দিব নোৱাৰিব। ভিবিরাম দাসে লিখিছে স্যার মই চারিটা সাবজেক্টত ফেল করেছো আর 195 নম্বর পাইছো, কম্পার্টমেন্ট দিব পারিমনে, তেও পরীক্ষা দিব নোৱাৰিব, কারণ চারিটা সাবজেক্টত ফেল করেছে। ইয়ার উপরেও তোমালোকর যদি কোনো প্রশ্ন থাকে তেতিয়াহলে এইটো ভিডিওত কমেন্ট করে জনাই দিবা, মই উত্তর দিবলৈ চেষ্টা করিম। যে কোভিডর পরিস্থিতির পরিপ্রেক্ষিতত ছাত্রছাত্রী সকলে বহুত বেশি প্রিপারেশন করিব পৰা নাছিলে, গতিকে মই ভাবো যে রিজাল্টটো অন্তত এনেকুৱা হক ভগবানৰ ওচৰত কামনা করিম, যাতে আমার লড়া ছোৱালীখিনিৰ আগৰ তুলনাত রিজাল্টটো যাতে বেয়া নহয়। এইবার বহুত প্রত্যাহ্বানৰ মাজেৰে মেট্রিক হায়াৰ সেকেন্ডেৰী হৈছিল।